Hello and welcome back to the another video. Namaskar, swagatam janaisu apunalu sokoluke aise technical loi asi apunalukor karone khubei guruttopurno tota important eta video loi aisu. So video tu apunake koto skip nokorakoi khekholoike sai thakibo. Ajire ei video tu apunalukor karone khubei guruttopurno tota important video hobo. Bondhu bondhu sokol khoddo khoddo high school hikanto aru high madrasa porikar falafolo jikokol chatrosati ahontushto sei porikarthi sokolor babe sebai agboraise bishesh porikkat obotirno huar khujuk. তো বন্ধু বন্ধু সকল কেনেকৈ আপোনালোকে এই পৰীক্ষাত আপোনালোকে অৱতীৰ্ণ হ'ব পাৰিব আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব গুটেখিনি বিষয় আজিৰ এই ভিডিওটোত আপোনালোকৰ লগত আলোচনা কৰিম সো আপোনালোকে ভিডিওটো কটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তো বন্ধু বন্ধু সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে মই মাইগো পাছমৰ যেটো অফিচিয়েল ফেসবুক পেজ হয় এই পেজটোলৈ আহি গৈছো আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে চাওক সদ্যগঠিত হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাসা পৰীক্ষাত ফলাফল অসন্তুষ্ট পৰীক্ষাৰ্থীসকলৰ বাবে সেবাই আগবঢ়াইছে বিশেষ পরীক্ষাত অবতীর্ণ হওয়ার সুযোগ অর্থাৎ যিসকল ছাত্রছাত্রী হাইস্কুল শিক্ষান্ত আর হাই মাদ্রাসা পরীক্ষার ফলাফলত যিসকল ছাত্রছাত্রী অসন্তুষ্ট সেই পরীক্ষার্থী সকলের বাবে সেবাই এটা বিশেষ সুযোগ দিছে তেওঁলোক যাতে তেওঁলোকে আকৌ এবার পুনের তেওঁলোকে পরীক্ষাত অবতীর্ণ হব পারে তো বন্ধু বন্ধু সকল ইয়াত আপনাদের দেখবলৈ পাইছে বিশেষ পরীক্ষা হাইস্কুল শিক্ষান্ত আর হাই মাদ্রাসা পরীক্ষার ফলাফলত অসন্তুষ্ট ছাত্রছাত্রীর বাবে পরীক্ষাত অবতীর্ণ হওয়ার বিশেষ সুযোগ ইয়াত আপনাদের দেখবলৈ পাইছে বিশেষ পরীক্ষাত অবতীর্ণ হবলগিয়া পরীক্ষার্থীসকলে কি কি করব লাগিব ইয়াত আপনাদের দেখবলৈ পাইছে ছখন প্রশ্নকাগতর তাত্ত্বিক অর্থাৎ থিওরি অংশর বাবে পরীক্ষাত অবতীর্ণ হব লাগিব ইয়াত আপনাদের নিশ্চয় গম পাইছে ছখন প্রশ্নকাগতর তাত্ত্বিক অর্থাৎ থিওরি অংশর বাবে পরীক্ষাত অবতীর্ণ হব লাগিব সেবাই প্রদান করা তথ্যর পর আভ্যন্তরীণ মূল্যায়ন আর ব্যবহারিক প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰ গ্ৰহণ কৰা হ'ব তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে সেবাই গ্ৰহণ কৰা তথ্যৰ পৰা আভ্যন্তৰীণ মূল্যায়ন আৰু ব্যৱহাৰিক অৰ্থাৎ প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰ গ্ৰহণ কৰা হ'ব নতুন মাৰ্কশ্বীট আপোনালোকক প্ৰদান কৰা হ'ব যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই বিশেষ পৰীক্ষাটোত অৱতীৰ্ণ হ'ব তেওঁলোকক এখন নতুন মাৰ্কশ্বীট প্ৰদান কৰা হ'ব তো বন্ধু বান্ধৱসকল আপোনালোকে এই পৰীক্ষাটোত কেনেকৈ অৱতীৰ্ণ হ'ব পাৰিব কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে আবেদনৰ বাবে ৱেবছাইট আপোনালোকে সেবা অনলাইন ডট অ আৰ জি এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আপোনালোকে গৈ ফৰ্ম ফিল আপ কৰিব লাগিব সুবিধা উপলব্ধ হ'ব ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাঁচৰ পৰা বাৰ আগষ্টলৈ ফৰ্ম ফিল আপৰ সুবিধাটো দিয়া হ'ব পাঁচৰ পৰা বাৰ আগষ্টলৈ এই সুবিধাটো দিয়া হ'ব পাঁচ তাৰিখৰ পৰা এই সুবিধাটো উপলব্ধ হ'ব তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে বিদ্যালয় কৰ্তৃপক্ষৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে আবেদন কৰিব পাৰিব ইয়াত কোৱা হৈছে যে বিদ্যালয় কৰ্তৃপক্ষৰ জৰিয়তেও ছাত্ৰ-ছাত্ৰীসকলে আবেদন কৰিব পাৰিব বিশেষ পৰীক্ষাৰ তাৰিখ যথা সময়ত অৱগত কৰা হ'ব বিশেষ যিটো আপোনালোকৰ এই পৰীক্ষাটোৰ তাৰিখ যথা সময়ক প্ৰদান কৰা হ'ব অৱগত কৰা হ'ব তো বন্ধু বান্ধৱসকল কেনেকৈ আপোনালোকে এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব মই আপোনালোকক নেক্সটত আৰু এটা ভিডিঅ' লৈ আহিম যেতিয়া আপোনালোকৰ ফৰ্ম ফিল আপটো ষ্টাৰ্ট হ'ব আবেদনটো ষ্টাৰ্ট হ'ব তেতিয়া মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব তাৰপিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ছাত্ৰ-ছাত্ৰীসকলৰ অভিযোগ নিবাৰণৰ বাবে প্ৰতিখন জিলাত অতিৰিক্ত উপায়ুক্তৰ অধ্যক্ষতাত গঠন কৰা হৈছে একোখনকৈ অভিযোগ নিবাৰণ কমিটি সংশ্লিষ্ট জিলা বিদ্যালয় পরিদর্শকৰ জৰিয়তে অভিযোগ প্ৰদানৰ সুবিধা উপলব্ধ আছে আপোনালোকে আপোনালোকৰ যদি কিবা অভিযোগ আছে আপোনালোকে অভিযোগ দাখিল কৰিব পাৰিব তো বন্ধু বান্ধৱসকল আজিৰ এই ভিডিঅটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলো আশা কৰিছো আজিৰ এই ভিডিঅটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে তো বন্ধু বান্ধৱসকল আপোনালোকে নিশ্চয় গম পাইছে যিসকল ছাত্ৰ-ছাত্ৰী হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাসা পৰীক্ষাত যিসকল অৱতীৰ্ণ হৈছিল আৰু তেওঁলোকে বৰ্তমান যিটো ফলাফল দিছে সেই ফলাফলৰ প্ৰতি যদি তেওঁলোক সন্তুষ্ট নহয় তেওঁলোক অসন্তুষ্ট তেনেহলে তেওঁলোকে আকৌ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব সেবাৰ ফালৰ পৰা এইটো সুযোগ দিয়া হৈছে আৰু বন্ধু বান্ধৱসকল কেনেকৈ আপোনালোকে এই পৰীক্ষাটোৰ অৱতীৰ্ণ হ'ব পাৰিব কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব নেক্সটত ভিডিঅ' আহিব আপোনালোকৰ যেতিয়া আবেদন আৰম্ভ হ'ব তো বন্ধু বান্ধৱসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু বন্ধু বান্ধৱসকল যদি আপোনালোকে এতিয়ালৈকে আহিছে টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় আই অসম বাই বাই টেক কেয়াৰ গাইজ